দেশৰ অসম দেশৰ তেখেত প্ৰীতিগুৰু আৰু মহাপুৰুষ শংকৰদেৱে এই অসম কামৰূপ বিহাৰৰ সকলো জাতি জনগোষ্ঠীক ভক্তি দোলেৰে একত্ৰিত কৰিলে আমাৰ সংস্কৃতি আমি পালোঁ। কিন্তু তাৰ পৰৱৰ্তী যুগত বহুজনে আমাৰ এই ধৰ্ম গীত প্ৰগতি কৰিবলৈ ওলাইছো। গীতটিৰ কথা শ্ৰদ্ধাৰ স্বৰ আব্দুল মালিকদেৱৰ সুৰেৰে সজাইছে, তেতিয়াহ'লে ক্ষমা কৰিব। বিভিন্ন ধৰ্ম সম্প্ৰদায়ৰ লক্ষ লক্ষ ভক্তপ্ৰাণ ৰাইজে শৰাই চাকি বন্তি আগবঢ়াই ভক্তিবেৰা সেৱা জনাই ভাৰতৰ অন্যান্য ৰাজ্যৰ লোকসকলে এই অনুষ্ঠান প্ৰত্যক্ষ কৰিবলৈ আহে। প্ৰতি বছৰে এই অনুষ্ঠানটিৰ পৰিসৰ আৰু গুৰুত্ব বৃদ্ধি পাই আহিছে। সেইদিনা সৃষ্টি হোৱা অভূতপূৰ্ব মাননীয় সভাপতি মহোদয় প্ৰমুখ্যে খুব কম সময় কথা কম কারণে সকলকে মই ব্যক্তিগতভাৱে সম্বোধন করা নাই। যিখন গ্ৰন্থ ৰচনা কৰিছিলে সেই ৰচনাখন মায়ামাৰা সত্ৰৰ ইতিহাস বুলি ৰচনা কৰা হৈছিল। এই গ্ৰন্থখনত আমাৰ আইতেশ্বৰ শ্ৰী শ্ৰী অনিৰুদ্ধদেৱে যিটো মায়ামাৰা সত্ৰ আৰু সমাজ প্ৰতিষ্ঠা কৰিলে সেই তাৰ ওপৰত ঐতিহাসিক কিছু তথ্য দিয়াৰ লগে লগে আইতেশ্বৰ অনিৰুদ্ধদেৱে শ্ৰীমন্ত শংকৰদেৱ মাধৱদেৱৰ পাছত সংকৰ্তৰ যুগত বৈষ্ণৱ সাহিত্য যুগলৈ অভূতপূৰ্ব বৰঙণি আগবঢ়াই গৈছিল। অসমীয়া ভাষা সংস্কৃতি আৰু আধ্যাত্মিক দিশত তেখেতৰ যিখিনি অৱদান আৰু মায়ামাৰা সত্ৰৰ যিখিনি মায়ামাৰা সত্ৰৰ সমাজ তথা মায়ামাৰা শিষ্যসকলে যিখিনি প্ৰত্যাহ্বানৰ সন্মুখীন হ'বলগীয়া হৈছিল সেইখিনি বৰ্ণনা কৰা হৈছিল। লগতে গুৰুজনাৰ তেখেতৰ আধ্যাত্মিক সাহিত্যৰাজি সেইখিনিৰ লগত আলোচনা কৰাৰ লগতে আমাৰ কি বিভাগ মানে কেনেধৰণে মায়ামাৰ সত্ৰ আৰু সমাজ ৰাজতন্ত্ৰৰ দ্বাৰা আক্ৰান্ত হ'বলগীয়া হৈছিল আৰু যাৰ ফলশ্ৰুতিত মানে ঊনসত্তৰ চনত মায়ামাৰ বিদ্ৰোহ আৰম্ভ হ'ল আৰু মায়ামাৰ বিদ্ৰোহৰ ওপৰত কিছু ৰচনা কৰা হৈছে লিখা হৈছে। আৰু লগতে যিহেতু মায়ামাৰ সম্প্ৰদায়ৰ যিখিনি আমাৰ বহুত তথ্য পাতি বিভিন্ন ধৰণৰ প্ৰকাশৰ অভাৱত গোটেই এইখিনি মায়ামাৰ সত্ৰৰ সমাজ আৰু আধ্যাত্মিক দিশৰ ওপৰতে এইখিনি গ্ৰন্থখনত সন্নিৱিষ্ট কৰা হৈছে। ইয়াৰ পূৰ্বে মোৰ দুইটি এখন গ্ৰন্থৰ প্ৰকাশ হৈছিলে, তাত মই ইতিমধ্যে তাত হেৰিও কৰিছোঁ যে হেৰি অনিৰুদ্ধদেৱ আৰু নিত্যানন্দদেৱৰ ধৰ্মীয় আৰু সাহিত্যিক অৱদান বুলি এখন কিতাপ মই ৰচনা কৰিছোঁ। তাৰপিছত বৰভেদী বৰ্ণন বুলি পদচন্দত এখন কিতাপ ৰচনা হৈছিল। তাৰপিছত কুইজ মল্লিকা আদি তাত মৰি যাওঁ মাৰি যাওঁ গুৰুজনীয়া বুলি এখন উপন্যাস ৰচনা কৰিছিল। আৰু তাৰ উপৰিও আজি কেইবছৰমানৰ আগতে 14 বছৰে মায়ামাৰ সত্ৰৰ শূন্য ধৰ্মাখনত শ্ৰী শ্ৰী পীতাম্বৰদেৱ বুলি এখন কিতাপ ৰচনা হৈছিল। আৰু এইখিনি মোৰ যিখিনি অভিজ্ঞতা সমাজৰ মই সাহিত্য জগত লিখিবলৈ আৰম্ভ কৰা প্ৰায় আজি 10-12 বছৰমান হৈছে। পেচাগতভাৱে কি কৰিছিলে আপুনি? পেচাগতভাৱে মই প্ৰথম অৱস্থাত মানে হাইস্কুলত শিক্ষকতা কৰিছিলোঁ। তাৰপিছত মই প্ৰথমতে মই শিক্ষক হিচাপে চাকৰিত জইন কৰিছিলোঁ। তাৰপিছত 1992 চনত অসম চৰকাৰ আবকাৰী বিভাগত পৰিদৰ্শক হিচাপে যোগদান কৰিছিলোঁ আৰু 22 চনৰ মে' মাহত চাকৰিৰ পৰা গ্ৰহণ কৰি কৰাৰ পিছতে মানে মই গ্ৰন্থখন আগতেই লিখি থোৱা আছিলোঁ প্ৰকাশ কৰিবৰ কাৰণে। যিহেতু আমাৰ আজি এটা মহৎ অনুষ্ঠান হৈছে ঐতিহাসিক দিনে আমাৰ বৰভেটিৰ কাৰণে সাহিত্য সভাৰ অধীনত এতিয়া শাখা সাহিত্য কৰা হৈছে গাঁও অনুষ্ঠান আৰু এই ইয়াৰ বিষয়বীয়া যিসকল সভাপতি যিহেতু যিজন সভাপতি অধ্যক্ষাই তেখেতৰ মানে অনুৰোধ কৰি মানে খুব সোনকালে কিতাপখন দিয়াৰ ব্যৱস্থা কৰিলোঁ। Go Silicon Business, Personal Silicon Home, हर जरूरत को मिलेगा लोन, तो हुआ ना यही सही लोन।